নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 11 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত দনাইজৰা ব্ৰেকিং নিউজ ইংলেণ্ডৰ আটাইতকৈ ধনী ব্যক্তি আলফি জেনারে অবশেষত ইসলাম ধর্ম গ্রহণ করেছে ইসলাম গ্রহণ করার পিছতে হলনি হৈ পৰিল আলফির জীবন ইংল্যান্ডৰ আটাইতকৈ ধনী ব্যক্তি আলফি জেনারে অবশেষত ইসলাম ধর্ম গ্রহণ করেছে ইসলাম ধর্মৰ প্ৰতি এতিয়া বহু মানুহ আকর্ষিত হৈ ইসলাম ধর্ম গ্রহণ করা পরিলক্ষিত হৈছে ইসলাম গ্রহণ নকৰালৈকে জীৱনৰ পৰা কিবা এটা হেৰাই যোৱা অনুভৱ কৰিছিল এই যুৱ ব্যৱসায়ী গৰাকী মানসিকভাৱে অশান্তিত ভুগিছিল এই যুৱ ব্যৱসায়ী গৰাকী ইসলাম গ্ৰহণ কৰাৰ পিছতে আলফি জেনারে ইনষ্টাগ্ৰামত নিজৰ ফটো শ্বেয়াৰ কৰিছে পৰৱৰ্তী খবৰটো হৈছে টেট পৰীক্ষাক লৈ এক ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই হিমন্ত বিশ্ব শর্মাই কৈছে টেট উত্তীৰ্ণলৈ এতিয়া এক নতুন খবৰ পুনৰ প্ৰেৰণ কৰা হৈছে এতিয়াৰে পৰা বিএড ডিএলএড আৰু টেট উত্তীৰ্ণ হলেও নাপাব শিক্ষকৰ চাকৰি টেট পাছ কৰাৰ পিছত আকৌ দিব লাগিব চূড়ান্ত পৰীক্ষা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই ঘোষণা কৰিছে আগতে যিসকলে টেটত উত্তীৰ্ণ হৈছিল বিএড বা ডিএলএড থাকি তেওঁলোকে চাকৰি পাইছিল এপইণ্টমেণ্ট লেটাৰ দিয়া হৈছিল তেওঁলোকক কিন্তু এতিয়াৰ পৰা সেই নিয়মটো চেঞ্জ কৰা হ'ব এই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী শর্মাই কৈছে যে বিএড ডিএলএড আৰু টেট উত্তীৰ্ণ হলেও এতিয়াৰ পৰা চাকৰি লাভ নকৰিব ইয়াৰ বাবে টেট পাছ কৰাৰ পাছত আকৌ দিব লাগিব চূড়ান্ত পৰীক্ষা আৰু চূড়ান্ত পৰীক্ষাত পাছ হলেহে শিক্ষকৰ চাকৰি লাভ কৰিব আন এটা খবৰ হৈছে ডিঙত আটক কৰা হৈছে তিনি বাংলাদেশী সদস্যক পৰ্যটকৰ ভিছা লৈ ধৰ্ম প্ৰচাৰত নামিছিল বাংলাদেশী লোকসকল এক ডাঙৰ খবৰ জনাইছো পুনৰবাৰ অসমত অসমৰ ডিঙত আটক কৰা হৈছে ধৰ্ম প্ৰচাৰৰ বাবে অসমত প্ৰৱেশ কৰিছিল তিনি বাংলাদেশীক আটক কৰিছে অসম আৰক্ষীয়ে পৰৱৰ্তী খবৰটো হৈছে শিশু নিৰ্যাতনকাৰী সংগীতা দত্তৰ ব্যক্তিগত সহায়কাৰীৰ ভাতৃক গ্ৰেপ্তাৰ সহায়িকাগৰাকীৰ ভাতৃ সাংবাদিক অভিজিৎ বসুক গ্ৰেপ্তাৰ কৰা হৈছে অভিজিৎ বসুৱে ফোনযোগে জ্যেষ্ঠ ভগ্নীক দিছিল ৰক্ষণাবেক্ষণ পৰৱৰ্তী খবৰটো হৈছে কা আন্দোলন কৰা বহুতেই এইবাৰ লাভ কৰিছে চৰকাৰী চাকৰি হিমন্ত বিশ্ব শর্মাই কৈছে আমাৰ গালি পৰা মানুহেই এতিয়া লাভ কৰিছে চাকৰি কা আন্দোলন কৰা সকলে এতিয়া চাকৰি পাইছে আমাৰ দিনত বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শর্মাই পৰৱৰ্তী খবৰটো হৈছে কৰ্ণাটক বিধানসভাৰ নিৰ্বাচনত নিৰ্বাচনী সমীক্ষাত কংগ্ৰেছ চৰকাৰ গঠনৰ স্পষ্ট ইংগিত অন্ত পৰিছে বহু চৰ্চিত বিধানসভাৰ নিৰ্বাচন বুধবাৰে অনুষ্ঠিত কৰ্ণাটক বিধানসভাৰ নিৰ্বাচনত প্ৰায় 70% ভোটদান সম্পূৰ্ণ হৈছে বিজেপিৰ সৈতে সমুখ সমৰত নামি পৰিছিল কংগ্ৰেছ বিভিন্ন সমীক্ষাত কৰ্ণাটকত কংগ্ৰেছ চৰকাৰ হোৱাৰ ইংগিত স্পষ্ট কৰিছে দেশৰ কেইবাটাও সংবাদ প্ৰতিষ্ঠান আৰু এজেঞ্চিয়ে প্ৰকাশ কৰা নিৰ্বাচনী সমীক্ষাত কৰ্ণাটকত কংগ্ৰেছৰ উত্থানৰ স্পষ্ট ইংগিত দেখা গৈছে সমীক্ষা অনুসৰি বিজেপিক পিছ পেলাই কংগ্ৰেছে আগুৱাই যাব কৰ্ণাটকত শাসনত থাকিবলৈ বিজেপি সন্মুখীন হ'ব প্ৰত্যাহ্বানৰ ৰিপাব্লিক টিভিৰ সমীক্ষাত কংগ্ৰেছক দিয়া হৈছে 94ৰ পৰা 108খন আসন বিজেপিক দিয়া হৈছে 85ৰ পৰা 100খন আসন একেদৰে জে ডি এছক দিয়া হৈছে 24ৰ পৰা 32খন আসন নিউজ নেশ্যনৰ সমীক্ষাত বিজেপিৰ 114ৰ আসন আৰু কংগ্ৰেছৰ 76খন আসন লাভ কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে একেদৰে জানকী বাটৰ সমীক্ষাত বিজেপিক দিয়া হৈছে 94ৰ পৰা 117খন আসন কংগ্ৰেছক দিয়া হৈছে 90ৰ পৰা 106খন আসন টিভি 9 পলৰ ষ্টাটৰ সমীক্ষাত দেখা গৈছে কংগ্ৰেছৰ অগ্ৰগতি কংগ্ৰেছক দিয়া হৈছে 99ৰ পৰা 109খন আসন আৰু বিজেপিক দিয়া হৈছে 88ৰ পৰা 98খন আসনৰ জয়ৰ সম্ভাৱনা দেখা পোৱা গৈছে
খেখতিয়াকৈ এক্সিছৰ সমীক্ষাটো পৰিলক্ষিত হৈছে কংগ্ৰেছৰ অগ্ৰগতি। কংগ্ৰেছে লাভ কৰাৰ সম্ভাৱনা আছে 122ৰ পৰা 140খন আসন, বিপৰীতে বিজেপিক দিয়া হৈছে 62ৰ পৰা 80খন আসন, জে ডি এছে 20ৰ পৰা 25খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। এ বি পি নিউজৰ নিউজ চি ভোটাৰৰ মতে কংগ্ৰেছৰ সৰ্বাধিক 100ৰ পৰা 112খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। বিজেপিয়ে 83ৰ পৰা 95খন আসন লাভ কৰাৰ সম্ভাৱনা আছে, জে ডি এছে 20ৰ পৰা 29খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। টাইমছ নামৰ সমীক্ষাটো দেখা গৈছে কংগ্ৰেছৰ অগ্ৰগতি। কংগ্ৰেছে 113খন আসন লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে, 85খন আসন লাভ কৰাৰ সম্ভাৱনা আছে বিজেপি, জে ডি এছে লাভ কৰাৰ সম্ভাৱনা আছে 23খন আসন। কৰ্ণাটক বিধানসভাত মেজিক নম্বৰ হৈছে 113। অধিকাংশ সমীক্ষাতে ওলোৱা বিধানসভাৰ ইংগিত পোৱা গৈছে নিৰ্ণায়ক শক্তি হোৱাৰ দিশে জে ডি এছৰ ভূমিকা। আন এটা খবৰ হৈছে আদালতত পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিস্ফোৰক অভিযোগ। বিষাক্ত বেজি দি হত্যাৰ চেষ্টা কৰিছিল পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক। ইমৰান খানৰ গ্ৰেপ্তাৰৰ পিছতে পাকিস্তানত তোলপাৰ লাগিছে, চৰম ৰাজনৈতিক চাপৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। সূত্ৰৰ মতে এনে এক জটিল পৰিস্থিতিত পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীয়ে তেওঁৰ বিষ প্ৰয়োগ কৰি হত্যা কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ তুলিছে। আদালতত থিয় হৈ ইমৰানে কৈছে যে জিম্মাত তেওঁৰ ওপৰত অকথ্য নিৰ্যাতন চলোৱা হৈছে। ইমৰান খানক দুৰ্নীতিৰ গোচৰত দোষী সাব্যস্ত কৰা হৈছে। ইছলামাবাদৰ আদালতে তেওঁক 8 দিনৰ বাবে দুৰ্নীতি বিৰোধী শাখাৰ জিম্মালৈ প্ৰেৰণ কৰিছে। পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানে আদালতত কৈছে যে যোৱা 24 ঘণ্টাত এবাৰো শৌচাগাৰলৈ যাবলৈ দিয়া হোৱা নাই। দেখাত মই মকছুদ চাপ্ৰাচীৰ দৰে বলি হ'ম। তেওঁক বিষে বেজি দিয়া হৈছিল, ফলত তেওঁৰ শাৰীৰিক অৱস্থা ক্ৰমান্বয়ে অৱনতি ঘটিছিল, শেষত হৃদৰোগত মৃত্যু হয়। ময়ো অনুভৱ কৰোঁ যে একেটা বিষাক্ত বেজিয়ে মোক লাহে লাহে মৃত্যুৰ মুখলৈ ঠেলি দিব বুলি আদালতত অভিযোগ উত্থাপন কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানে। ইমৰান খানক 14 দিনৰ বাবে জিম্মাত ৰখাৰ অনুমতি বিচাৰিছিল যদি পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী 8 দিন জিম্মাত থাকিব। তেওঁ আদালতত কৈছে যে তেওঁৰ ব্যক্তিগত চিকিৎসকক জিম্মাত লৈ যাত্ৰা কৰিবলৈ দিয়া উচিত। অৱশ্যে ইমৰানৰ এই আবেদন গ্ৰহণ কৰা হৈছে নে নাই সেয়া জানিব পৰা হোৱা নাই। পৰৱৰ্তী খবৰটো হৈছে আশা হতাশা আৰু NRC কেলেংকাৰীক লৈ ইখনৰ পিছত সিখন এজাহাৰ থানা, কিন্তু পঞ্জীয়ন হোৱা নাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনটোতো NRCৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মাৰ ক্ষিপ কৰা এক ফেচবুক পোষ্ট, IS প্ৰতীক হাজেলাৰ বিৰুদ্ধে গোচৰ ৰুজু নকৰাকলৈ তেওঁ ক্ষোভ প্ৰকাশ কৰিছে প্ৰাক্তন সমন্বয়গৰাকীয়ে। ইয়াৰ মাজতে থানাই গোচৰ ৰুজু নকৰিলেও NRCক লৈ গোচৰ ৰুজু অৱশ্যেই হৈছে কামৰূপৰ মুখ্য ন্যায়াধীশৰ আদালত। জাতিৰ দলিল NRCক লৈ চৰম বিশ্বাসঘাতকতা কৰা প্ৰাক্তন সমন্বয়ক IS প্ৰতীক হাজেলাৰ বিৰুদ্ধে APW অভিজিৎ শৰ্মাৰ আবেদনৰ ওপৰত ভিত্তি কৰি ভিজিলেন্স আৰু এণ্টি কৰাপশ্যন বিভাগে প্ৰাৰম্ভিক তদন্ত কৰি চৰকাৰৰ ওপৰত নিয়মীয়া তদন্তৰ অনুৰোধ কৰাৰ 2 বছৰ পাৰ হৈ গ'ল যদিও গৃহ বিভাগে দিয়া নাই তদন্তৰ অনুমতি। অভিজিৎ শৰ্মাই প্ৰতীক হাজেলাৰ বিৰুদ্ধে দিয়া এখন এজাহাৰ তদন্ত নোহোৱালৈকে ফাইনেল ৰিপৰ্ট দিয়াৰ বিপৰীতে অন্য এখন এজাহাৰ পঞ্জীয়নেই হোৱা নাই।